আজি যিহেতু সুগন্ধি কবি হীৰেণ ভট্টাচাৰ্যদেৱৰ মৃত্যু দিৱস 4 জুলাই, সেয়েহে আমি তেখেতক সুঁৱৰি শ্ৰদ্ধা জনাই দুয়ো তেখেতৰ এটি কবিতা নৃত্য আকাৰ দিবলৈ চেষ্টা কৰিছোঁ। মাথো এয়া আমাৰ সামান্য চেষ্টাহে হয়, ইয়াত হয়তো বহুতখিনি ভুলভ্ৰান্তি হ'ব পাৰে। তাৰ বাবে প্ৰথমতেই আমি আপোনালোকৰ ওচৰত ক্ষমা বিচাৰিছোঁ। ছোৱালীৰ জীৱনত বিহুটোৰ বাবে একো নাচি নোপোৱা মই কেতিয়াও ভবা নাছিলোঁ যে এনেকৈ ছোৱালীৰ লগত নাচিব লগা হ'ব। তাইক উৎসাহ দিবলৈকে আৰু তাইক আমাৰ সাংস্কৃতিক জীৱনৰ ব্যক্তিসকলৰ লগত চিনাকি কৰি দিবলৈকে মই চেষ্টা কৰি তাইৰ লগতে হীৰেণ ভট্টাচাৰ্যদেৱৰ কবিতাটো নৃত্য আকাৰত কৰি দেখাইছোঁ। এইটো মোৰ জীৱনৰ প্ৰথম নৃত্য। এনেদৰে কবিতাত ভংগীমা দেখুৱাই নচাটো আচলতে নাচি থকা সকলৰ বাবে সহজ, কিন্তু মোৰ বাবে বিৰাটেই কঠিন আছিল। লগতে তাইকো শিকাই ল'ব লগা হৈছিল। সেয়েহে বহুত ভুলভ্ৰান্তি হৈছে, যিখিনি মই বুজি পাইছোঁ। তথাপিও আপোনালোকে ভুলখিনি মোৰ মাৰ্জনা কৰে যেন। একেবাৰে আমাৰ এইটো সামান্য প্ৰয়াসহে, ভুলভ্ৰান্তিখিনি ক্ষমা কৰিব আৰু আমাৰ নৃত্যটোক উপভোগ কৰক। ধন্যবাদ। নমস্কাৰ। মোৰ প্ৰাণৰো প্ৰাণৰ, মোৰ গানৰো গানৰ, মোৰ দেশ। মোৰ প্ৰতিটো কামেই, মোৰ প্ৰতিটো চিন্তাই এই দেশৰ বুকুত ৰচে হয় সোণোৱালী ভৱিষ্যতৰ সপোন। মোৰ জীৱনৰ আহে আহে, মোৰ যৌৱনৰ কুহে কুহে, সেই সপোনৰ কলৰল। वन्दे मातरम्, वन्दे मातरम्। দেশে দেশে দেশ আছে, এনে বহু দেশৰ অৰঙে দৰঙে মই ঘূৰিছোঁ। বহু বন্ধুৰ সতে হাতে হাতে হাত ধৰি ফুৰিছোঁ। কেতিয়াবা সাগৰ পাৰত, কেতিয়াবা খেজুৰ তলত, নতুবা পাহাৰ তলিত খন্তেক জিৰাইছোঁ। বন্ধুৰ সতে প্ৰাণ খুলি প্ৰাণৰ কথা পাতিছোঁ। তাৰ পিছত আকৌ আৰম্ভ কৰিছোঁ নতুন যাত্ৰা। এনে বহু যাত্ৰাৰ শেষ মোৰ দেশ। যাৰ বুকুৰুমে মোক দিছে ভাল পোৱাৰ আনন্দ, যৌৱনৰ প্ৰাচুৰ্য, জীৱনৰ নতুন অৰ্থ। এই দেশৰ প্ৰতিটো পুৱাই মোলৈ লুকাই আনে ঐশ্বৰ্যৰ বিপুল সম্ভাৰ। প্ৰতিটো সন্ধিয়াই বৈ আনে স্নিগ্ধ ফুলৰ সুবাস। প্ৰতিটো ঋতুৱে মোক দি যায় জীৱনৰ আশীৰ্বাদ। আইতো কিহেৰে পুজিমে, আই তোৰ চৰণে দুখানি
এই দেশৰ বাবে মই জীয়াই আছো। এই দেশৰ বাবে মই জীয়াই থাকিবলৈ মৰণ পণ কৰিছো। ৰনোৱা বনোৱা হালোৱা এই সকলোৰে মাজত মই আছো মোৰ দেশৰ বাবে। অনৈক্যৰ মাজত ঐক্য হৈ, বিৰোধৰ মাজত সংহতিৰ সম্ভাৱনা হৈ মই আছো। জীৱনে মৰণে শয়নে সপোনে এই দেশৰ আহ্বান মই শুনিছো। শত্ৰু মিত্ৰ সকলোকে মই চিনিছো। সিহঁতৰ অন্তৰ মই বিশ্বাসেৰে চিনিছো। শান্তিৰ চৰাইজুৰিক আজলি ভৰাই মই দিছো ভঁৰালৰ এমুঠি ধান, পৰাণৰ একোটি গান। আৰুতো মোৰ একো নাই। মোৰ দেশ, মোৰ কল্লোলিত সপোনৰ উত্তাল তৰংগই মোক লৈ যায় গভীৰৰ পৰা গভীৰতৰলৈ। আদৰ্শৰ কঠিন পৰ্বত মূললৈ।